Hey guys, Namaskar, my Menam Smriti, apnar sokololoike mor notun channel Menam Smriti official lole swagatam janaisu. Aru ekhinte koi dio je je hokol notun viewers ase teloke jodi mor channel te telke subscribe kora nai then please apnaloke subscribe kori lobo mor channel tu. Ei channel tu moi travel vlogs kisman dim aru logote talent studio t ami outdoor indoor shoot koru hebilago apnar mor behind the scene bur dekhabole chesta korim aru dance tutorial kisman দিম আৰু লগতে মেকআপ টিউটৰিয়েল মই কেনেদৰে মেকআপ কৰো হেবিলা কৰো অলপ আপোনালোকক ভিডিওছ দেখাবলৈ চেষ্টা কৰিম আৰু গাইজ আপোনালোকক জনায়ে দিও যে ডান্সৰ পিছতে মোৰ সেকেন্ড হবিটো হৈছে খানা বনোৱা মই খানা বনাই বহুত ভাল পাওঁ আৰু হেভাবে আপোনালোকক মই কিদৰে খানা বনাও মোৰ কিছমান পার্সনালি মই নিজে ক্রিয়েট কৰা কিছমান ৰেচিপি আছে হেবিলা আপোনালোকৰ লগত শেয়াৰ কৰিম আজি আপোনালোকৰ মাজলৈ মই যেটো dish lo anisu hetu mor personally mor bahut favorite hoy so hebabe beshi polom nokoru beshi kotha nokau aru so video tu ami arambho koru let's get started so guys ami chicken curry with pumpkin jodi amar aje recipe hoy hetu ami banabole amar ingredients loi lesu aru amak lagibo ya rongalau loisu moi এতিয়া আমি কেৰাহী পাতি দিলোঁ
কেরা হিতে গরম হবো গরম হলকে আমি এসব যেটু রঙালাও হিজাইছিল তার যেটু পানিটো হেতু আমি অলপ ঠান্ডা হবলে থৈ দিছো আর রঙালাখিনিও অলপ ঠান্ডা হবলে থৈ দিছো আর বাকি এতিয়া কেরাহি গরম হওয়ার পিছত আমি তেল দিম তেল দিয়ে আমি মাংসখিনি ভাজিব কেরাহি গরম হয়ে গেল আমার এতিয়া আমি কাসুরি মেথিটো দিম কাসুরি মেথি মই অলপমান হাতত এনেকে লৈ লৈছো বহুত ধুনীয়া বুঝিছো এইটো আমি এতিয়া তেলত দি দিম তারপর আমি নেক্সট পিঁয়াজখিনি দি দিম যোনখিনি আমি পিচি রাখিছিলো সেই পিঁয়াজখিনি পিঁয়াজখিনি লগোৱাৰ পিছত আমি এই পিঁয়াজখিনি আমি অকণমান ৰঙা হ'বলৈ দিম আৰু সেইকাৰণে আমি অলপ টাইম ভাজি থাকিম বহুত ধুনীয়া স্মেল আহিছে আৰু মই ইয়াতে সৰু এটা টিপছ দি দিছোঁ এইটো আপোনালোকে জানেই হবাই তথাপিও মই কৈ দিছোঁ এইটো মই পাপাৰ পৰা শিকিলোঁ পাপাই কৈছিলে ইয়াতে কালাৰ ধুনীয়া আহে তেতিয়া চব্জিটো যোনটো ডিছটোৰ কালাৰটো ধুনীয়া আহে হালধি অলপমান তেলতে দি এয়া পিঁয়াজখিনি আমাৰ ধুনীয়া কালাৰ উঠিছে আৰু আৰু অলপমান টাইম ৰাখিম তাৰপিছত আমি নহৰুখিনি দিম আমি নহৰু অলপমান নহৰু আদাৰ যোনটো পেষ্ট সেইটো অলপমান আমি ৰাখি থ'ম পিছতকৈ যাতে সেইটো ইউজ কৰিব পাৰোঁ বহুত ধুনীয়া স্মেল আহিছে চ' নেক্সটতে এতিয়া আমি চিকেনখিনি দিম এতিয়া চিকেন দিয়াৰ টাইম হৈ গ'ল চ' আমি চিকেনটোত ঢালি দিম এতিয়া চ' গাইজ যিহেতু মই আপোনালোকক কৈছোঁ যে মই ৰুমত আছোঁ আৰু মোৰ তেনেকৈ বিশেষকৈ একো ইমান বাচন বৰ্তন নাই চ' মই এতিয়া প্লেট ইউজ কৰিম অ'কে এতিয়া আমাৰ টাইম হৈ গ'ল হালধি নিমখ দিয়া চ' আমি হালধি নিমখ দি ল'ম নিমখটো সোৱাদ অনুযায়ী দিব এতিয়া অলপ লৰাই দিম ভালদৰে আৰু এতিয়া আমি চিকেনখিনি আমি অকণমান ভিজিব দিম আমি মচলা এতিয়া দিলোঁ মচলা অলপ দেৰিকৈ দিম চ' সেইকাৰণে আমি আমাৰ যিটো প্লেট কাম নহ'ল সেইদৰে আমি ঢাকি দিলোঁ চ' ইয়াতে আপোনালোকৰ কথা এটা কওঁ ৰঙালাও মই যিমান দূৰ জানো বহুতে ভাল পায় কিন্তু কিছুমান বাচ্চা আছে যোনে ৰঙালাও ভাল নাপায় চ' সকলো মাকসকলৰ বাবে মই এইটো এটা সৰু এটা টিপছ আপোনালোকে ৰঙালাওটো গোটাকৈ দিলে খাবলৈ মন নকৰিব পাৰে সেইকাৰণে আপোনালোকে এনেকুৱা এনেকৈ যদি আপোনালোকে কুকাৰত যদি সিজাই মেলি গ্ৰেভি টাইপত কৰি দিয়ে তেতিয়া এটা চিকেন মানে ৰেষ্টুৰেণ্টৰ এটা ফ্লেভাৰ এটা আহিব ৰেষ্টুৰেণ্টৰ এটা লুকছ এটা আহিব যিহেতু বাচ্চাবিলাকে ৰেষ্টুৰেণ্টৰ খানা খাই বহুত ভাল পায় সেইকাৰণে সিহঁতক আৰু ৰঙালাও যিহেতু খোৱাটো বহুতেই প্ৰয়োজন হয় এ ভিটামিন থাকে ইয়াতে আৰু আমাৰ বহুতখিনি বেমাৰৰ কাৰণেও ভাল সেইবাবে এইটো আপোনালোকে সিহঁতক ভাল লগাবৰ কাৰণে এই পদ্ধতিত আপোনালোকে খুৱাব পাৰিব আৰু মোৰ বিশ্বাস আছে সিহঁতি নিশ্চয় খাব কাৰণ ময়ো সৰু থাকোঁতে লাও ৰঙালাও এনেকুৱা লাওজাতীয় বস্তু একোৱে খাই ভাল নাপাইছিলোঁ কিন্তু মায়ে আগতে মাছৰ লগতে হওক বা মাংসৰ লগতে হওক যদি লাওজাতীয় কিবা বনাবলগীয়া হয় সদায় আমাক এনেকৈ নাই এনেকৈ সিজাই মেলি কুকাৰত সিজাই মেলি বনাই দিয়ে অৰেলচ আমাক ৰুকনিত ৰুকি মেলি বনাই দিয়ে যাতে আমি টেষ্টটো পাওঁ বাট গম নাপাওঁ যে এইটো লাও নেকি চ' এক প্ৰকাৰে ঠগে বুলি ক'ব লাগিব আমাক কিন্তু তথাপিও যদি কিবা ভালৰ কাৰণে যদি আমাক ঠগিছে দেন সেইটো একো বেয়া নহয় অ'কে এতিয়া মচলাখিনি দিয়াৰ টাইম আহি গ'ল চ' আমি এতিয়া মচলা দিম চাওক আমি মচলা নিদিওঁতেই ইমান ধুনীয়া কালাৰ আহিছে যে কাৰণ মই কৈছিলোঁ ফাৰ্ষ্টতে আপোনালোকক হালধি আৰু পানীৰ লগত যেতিয়া আমি পিঁয়াজখিনি ভালদৰে ভাজি লওঁ তেতিয়া এই কালাৰটো এনেকুৱা ধুনীয়া আহে চ'
So, আপোনালোকে ইনগ্রেডিয়েন্টস খিনি তলত মই ডেসক্রিপশন বক্সত ধুনিয়াকে দি দিম আপোনালোকে তাৰ পৰা চাই লব পাৰিব আৰু এতিয়া আমি আৰু 5 মিনিটমান চিকেনটো সিজিবলৈ দিম গেছটো আমি লো ফ্লেমতে ৰাখিম নহলে মাংসখিনি জ্বলি যাব পাৰে আৰু এতিয়া আমি জলকীয়াখিনি দি দিম আজি মনত আছেনে গাইজ আমি নহৰু আদাৰ পেষ্ট অলপমান থৈ দিছিলোঁ সেই নহৰু আদাৰ পেষ্টটো আমি ইয়াত এতিয়া দিম গাইজ মই আপোনালোকক আগতেও কৈছোঁ এতিয়াও ক'ম যে এইটো মোৰ এটা চখ হয় খানা বনোৱাটো এটা হবি হয় সেইকাৰণে মই বনাইছোঁ এইটো মই প্ৰফেচনেলি মই এইটো নাই লোৱা চ' সেইকাৰণে ইয়াত কিবা কিবি ভুল থাকিব পাৰে চ' আপোনালোকে ক্ষমা কৰিব যদি কিবা ভুল থাকে আৰু যদি এই ইনগ্ৰিডিয়েণ্ট এই ডিছটোত যদি কিবা আৰু ঢালিব পাৰোঁ কিবা এড কৰিব পাৰোঁ বুলি ভাবে আপোনালোকে তেতিয়াহ'লে তেতিয়াও আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব মই আপোনালোকৰ গোটেই কমেণ্টখিনি চাবলৈ চেষ্টা কৰিম চ' গাইজ এতিয়া টাইম আহি গ'ল আমাৰ মাংসখিনিও সিজিলে চ' ফাইনেলি আমি এতিয়া এই ৰঙালাওখিনি দিম যোনটো আমাৰ ৰঙালাও পেষ্ট আছে সেইটো দিম চ' আমি সানি দিম এই কাৰণটোৰ কাৰণে মই আপোনালোকক কৈছিলোঁ যে আগতে যে মেচ কৰিব লাগিব বুলি এইটো কাৰণেই কাৰণ এতিয়া চাওক আমি এইটো সানিবলগীয়া হৈছে চ' যিহেতু ৰঙালাওটো বহুত ষ্টিকি হয় বহুত আঠা থাকে ৰঙালাও চ' আমি যদি ইয়াত মেচ কৰোঁ তেতিয়া মাংসখিনি গুড়া হৈ যাব নাথাকিবই সেইকাৰণে আমি আগতেই মেচ কৰি ইয়াত জাষ্ট অলপ লৰাই দিলে হৈ যাব আৰু এই ৰঙালাও আৰু চিকেনখিনি ভালকৈ মিহলি হ'বলৈ দিম তেলটোৰ লগত ভালকৈ মিহলি হ'বলৈ দিম তাৰপিছত আমি থাকি যোৱা যোনটো পানী আছিলে ৰঙালাও সিজাবলৈ যোনটো পানী ইউজ কৰিছিলোঁ আমি সেই পানীটো আমি ইয়াত ঢালি দিম চ' তেতিয়া পানী অলপমান ঢাকি দিম চ' গাইজ এতিয়া টাইম আহি গ'ল আমি ৰঙালাও যোনটো সিজাইছিলোঁ যাৰ ৰঙালাও সিজোৱা যোনটো পানী আছিলে সেইটো পানী আমি দিম এইটো আমি ৰাখি থৈছিলোঁ যে ঠাণ্ডা হৈ গ'ল এতিয়া পানীটো এতিয়া আমি এইটো পানী দিম মই পানীখিনি দি ঢাকি দিলোঁ এতিয়া গেছটো মই অকণমান উঠাই দিম চাওঁ বোলো কেনেকুৱা হৈছে চব মিক্স হৈ গৈছে ধুনীয়াকৈ চ' আমি লাষ্টত ঢাকি যোৱা যোনখিনি পানী সেইখিনি আমি দি দিম লাষ্টৰ যোনটো আমি গ্ৰেভি দিলোঁ সেই গ্ৰেভিটোত আমি সেইটো দিয়াৰ পিছত আমি আৰু ঢাকন মাৰিব নালাগে আৰু নহ'লে বাৰু বেছি টান হৈ যাব পানীখিনি বেছি শুকাই যাব অ'কে লাষ্টত আমি ধনিয়া দিব পাৰোঁ কিন্তু আজি মই বজাৰত ধনিয়া বিচাৰি নাপালোঁ সেইকাৰণে আজি ধনিয়াৰ ঠাই মোৰ যোনটো ৱেপন আজি ডিছটোৰ সেইটোৱে মই ইউজ কৰিম সেইটো হৈছে কাছুৰী মেথিটো সেইটো মই লাষ্টত অলপমান দি দিম বেছি দিব নালাগে বেছি দিলে তিতা হৈ যাব অলপমান দুটা তিনিটামান দি দিম বহুত ধুনীয়া বনাইছে আমাৰ ভাত বনায়ো হৈ গ'ল চব্জিও ৰেডি হৈ গ'ল এতিয়া আমি খাম চ' খাবৰ কাৰণে ৰেডি কৰি লওঁ থালি ৰেডি কৰিলোঁ আৰু আজি এটা টুইষ্ট আছে ঘৰৰ পৰা আচাৰ লৈ আনিছোঁ মায়ে বনোৱা আচাৰ হয় আম আৰু বগৰীৰ আচাৰ বহুতেই টেষ্টি হয় এইটো আচাৰ অলৰেডি মই ফুল আছিলে ইয়াৰ টেমা মই অলৰেডি হাফ খাই খতম কৰিলোৱেই ত' অলপ আছেগৈ আজি ইয়াৰ লগত খাম ডিছটো ৰেডি হৈ গ'ল আপোনালোকে চাব পাৰে মাংসটো মই অলপ ভাঙি দেখাই দিছোঁ ছফ্ট হৈছে বহুত গৰম হৈ আছে মই চুব পৰা নাই সেইকাৰণে এতিয়া মই টেষ্ট কৰি চাওঁ কেনেকুৱা লাগে অ' মাই গড ইটছ অৱছম এই ভিডিঅ'টো চাই আপোনালোকে বনাই চাব আৰু বনাই কেনেকুৱা পালে মোক কমেণ্ট ছেকশ্যনত জনাব চিকেন ৱাও মই এতিয়া খাই লওঁ আপোনালোকৰো যদি কিবা প্ৰিয় খাদ্য আছে মোক কমেণ্ট ছেকশ্যনত জনাব আৰু
যদি ৰেচিপি আপোনালোকে কিবা ভাল লগা ৰেচিপি আছে তেতিয়া মোক জনাব মই হেই ৰেচিপি খিনি বনাবলৈ চেষ্টা কৰিম আৰু আজি ভিডিওটো চাই যদি আপোনালোকে ভাল পালে দেন মোৰ ভিডিওটো লাইক কৰিব শেয়ার কৰিব আৰু মোৰ চেনেলটো যোনে যোনে সাবস্ক্রাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব